অহংকাৰী হৃদয়খনৰ কথাৰে। মনত আছে এতিয়াও, সেই তেতিয়াৰ পৰাই অহংকাৰী হৈ পৰিছিলোঁ। যেতিয়া তুমি মোৰ হৈ পৰিছিলা, কেৱল মোৰ। জানানে, তোমাৰ প্ৰেমত অহংকাৰী মইজনী উন্মাদিত হৈছিলোঁ। তোমাক নিজৰ কৰি পোৱাৰ প্ৰতিযোগিতাত মত্ত হৈ নাচিছিলোঁ। তোমাৰ নামত দেখা বেনামী সপোনবোৰে লুকুৱাই ৰাখিছিল বাস্তৱ কি, জীৱন কি। দকৈ বুকুত শিপাই যোৱা আশাবোৰত পাহৰাই পেলাইছিলোঁ তৰা দেখা উৰুষা বজাৰ অস্তিত্ব। পাহৰণিৰ গৰ্ভত ধাৰণ কৰিবলৈ সাজু হৈছিল পিতাইৰ ফুটা ওলাই যোৱা কামিজটোৰ লগতে মদৰুৱা বৰণ ধৰা আইৰ তাহানিৰ কেঁচাপতীয়া গালৰ কথকতাবোৰ। হেৰা, প্ৰাচীন দেশৰ সাধু কথাই খোপনি জৰিছে এতিয়া দেহত মনত। অহংকাৰী হৃদয়খন টুকুৰা টুকুৰে খহিছে। দুখ মাথো এটাই, তোমাৰ নামেৰে কপাল সজাব নোৱাৰিলো। মনত আছে এতিয়াও, সেই তেতিয়াৰ পৰাই হৈ পৰিছিলোঁ মই তোমাৰ ভাল পোৱাৰ অহংকাৰী।